অসমীয়া ৰান্ধনিঘৰলৈ স্বাগতম সদায় গৃহস্থৰ থালিখন দেখাওঁ বা নিজৰ ল'ৰা ছোৱালীৰ থালিখন দেখাওঁ সজাই পৰাই নহয় জানো আৰু কেতিয়াবা ৰান্ধনী থালিখনো দেখাব লাগে আমি ৰান্ধনীজনী কেনেকৈ খাওঁ ৰান্ধনী থালিখন কেতিয়াও সজোৱা নহয় নহয় জানো যেনেকৈ মই মোৰ নিজৰ থালি কেতিয়াও নসজাওঁ এনেকেই ভাতৰ ওপৰতে দাইলখিনি লৈ লওঁ বা যি চব্জি হওক বা যি বনাওঁ সেনেকৈ অলপ অলপকৈ লৈ লওঁ এইধৰণেই খাওঁ আৰু আজি এই থালিখনত আছে দেখাবলৈ লৈছোঁ বেঙেনা বৰ বেঙেনা ফ্ৰাই জাষ্ট নিমখ আৰু হালধি দি কম তেলত ফ্ৰাই কৰিছোঁ টাৱাত আৰু এইফালে জানি সদায় খাই থকা গাজৰ বিট আলু মিক্স কৰি বনোৱা ভাজি এখন আৰু এইফালে কণী অমলেট আৰু হাফ বইল হয় চৰি হাফ হাফ কুক্ড হয় আৰু এইফালে এইখিনি হ'ল দালি দালিত মই দি দিছোঁ বিলাহী আৰু জাতিলাও জাতিলাও নিমখ হালধি আৰু একেবাৰে শেষত ধনিয়া পাত দি নমাই দিছোঁ আৰু এইফালে জলকীয়া এটা আৰু এইখিনি দেখিছেনে ক্ৰিষ্টল নিমখ মানে গোটা গোটা নিমখ গতিকে এইখন ৰান্ধনীৰ থালি আৰু কেঁচুৱাই মাতি আছে গতিকে ৰান্ধনীয়ে এতিয়া খাব নোৱাৰোঁ কেঁচুৱাক প্ৰথমে চাই লওঁ কি অসুবিধা হৈছে তাৰপিছতে ৰান্ধনীয়ে খাবলৈ পাম